Hello students, moi Rituparna Bora aru tumaloke sai asa tumalokor YouTube channel Gyanam Tuition. Ei channel tot ami HS first year aru second year aru physics aru chemistry logote class 10 or general science chapter wise topic wise discuss kori thaku. Gotike jodi he tumi class 10, 11 ba 12 or student tete hale moi tumak suggest korim je tumi ei channel tu subscribe kori lua aru logote bell icon tu press kori rakha jate ami notun video dile tar notification loge loge tumi pai jua. So ji hokole last class tu attend korisila he hokole gompua je ami last class ot discuss kori asilu biju বিক্রিয়া ডিকম্পোজিশন রিয়েকশন যত কি হয় এটা বিক্রিয়ক পদার্থৰ পৰা দুটা বা তাতকৈ বেছি বিক্রিয়াজাত পদার্থ উৎপন্ন হয় আৰু তাত যেতিয়া হেই বিক্রিয়া বিলাক আমি ভালদৰে চাইছিলু হেই বিক্রিয়া বিলাকত কি দেখিছিলু যে হেই বিক্রিয়া বিলাকত তাপ কি হয় হুকন হয় তাপ হুকন হয় বা শক্তি এটা হুকন হয় আৰু হে কাৰণে হেতক আমি কি বুলি কৈছিলু তাপক গ্রাহী বিক্রিয়া বুলিও কৈছিলু জি হকলে মোৰ লাষ্ট ক্লাছটো সোৱা নাই তেওঁলোকে ডেসক্রিপশনত মোৰ লিংকত লাষ্ট ক্লাছটো দিয়া আছে Link to তোমালকে হে লিংক টু ক্লিক কৰিও সব পাৰিবা বা তাৰ বাদেও যদি প্ৰথমৰ পৰা ভিডিও বিলাক সোৱা নাই তেতিয়া হলে তোমালোকৰ কাৰণে কিছমান প্লেলিষ্ট বনাই থোৱা আছে তোমালকে চেনেল টোৰ আইকনটো ক্লিক কৰিলে তোমালকে এনেদৰে ওপৰত ভিডিওস প্লেলিষ্ট দেখিবলৈ পাবা আৰু তাত প্লেলিষ্টত যেতিয়া যাবা তাত ক্লাস 10 ৰ প্লেলিষ্টখন প্লে কৰিলে ক্লাস 10 ৰ ভিডিও বিলাক প্ৰথমৰ পৰা সিৰিয়েলি চাব পাৰিবা যাতে বুজাত তোমাৰ সুবিধা হয় এতিয়া আমি লাষ্ট ক্লাছত ডিসকাছ কৰি আছিলোঁ বিজুজন বিক্রিয়া বা ডিকম্পোজিশন রিয়েকশন এতিয়া আমি আজিৰ ক্লাছত ডিসকাছ কৰিম অপহরণ বা প্রতিস্থাপন বিক্রিয়া অপহরণ বা প্রতিস্থাপন আহগুম অকন বেয়া হৈছে লগে নিজে ভালকে লিখিবা অপহরণ বা প্রতিস্থাপন বিক্রিয়া স্পেলিং টু শুদ্ধ হৈছে নে অপহরণ বা প্রতিস্থাপন বিক্রিয়া ঠিক আছে ইয়াক আমি সাবস্টিটিউশন রিয়েকশন বুলি কওঁ ইংলিছত এই ইংলিছ টার্মবিলাক তোমালোকে অলপ অলপ জানি গলে সুবিধা হ'ব যিসকলে সায়েন্সত পঢ়িম বুলি ভাবিছা তেওঁলোকক লাগিবই যিহেতু এইবিলাক আৰু তোমালোকে যদি সায়েন্স পঢ়িম বুলি ভাবিছা এতিয়ালে মেণ্টেলি প্ৰিপেয়াৰ থাকা যে ইংলিছ মিডিয়াম ল'ম কাৰণ সায়েন্সত পঢ়িলে কি হয় হাই ছেকেণ্ডেৰী পিছত আমি ডিগ্ৰীয়ে পঢ়োঁ বা ইঞ্জিনিয়াৰিঙে পঢ়োঁ মেডিকেলতে যাওঁ সব কি হয় ইংলিছত পঢ়িবলগীয়া হয় গতিকে এতিয়াৰ পৰা মেণ্টেলি সেইটো প্ৰিপেয়াৰ থাকিলে ভাল নহ'লে পিছত গৈ কিছুমানে আছামিজ মিডিয়াম ল'বলৈ বিচাৰে হায়াৰ ছেকেণ্ডেৰীত আৰু তাৰপিছত গৈ কিন্তু বহুত বেছি প্ৰব্লেম হৈ যাব পাৰে সেইকাৰণে তোমালোকৰ কাৰণে এইটো মই সাজেষ্ট কৰিম যে এতিয়া পাই কিছুমান শব্দ তোমালোকে জানি যোৱাটো ভাল হয় এতিয়া অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া মানেনো হ'ল কি এতিয়া যদি মই এটা লাইভ এক্সাম্পলৰ পৰা বুজিবলৈ যত্ন কৰোঁ ছাপোজ দুখন বেঞ্চত তোমাৰ লগৰ তিনিজন বহি আছে হাঁ ছাপোজ দুখন বেঞ্চ এনেকৈ দুখন বেঞ্চ এই দুখন বেঞ্চে ইয়াত এই শকত শকত ল'ৰা দুটাৰ মাজত এটা ক্ষীণ ল'ৰা এটা বহি আছে ইয়াত ক্ষীণ ক্ষীণ ল'ৰা দুটা আছে তাৰ মাজত শকত এটা বহি আছে এই শকতটোৱে কি কৰিলে ভাবিলে যে মই ইহঁতৰ লগত বহিম মই ইহঁতৰ লগত বহিবলৈ মন গৈছে কি কৰিলে এই সৰুটোক তাৰ পৰা গতিয়াই উলিয়াই পঠালে বা দম দিলে সি খেদিলে খেদি পিনি কি কৰিলে সি ইয়াত নিজে বহি ল'লে গম পাইছানে সেই তেনেকৈ কি হয় আমাৰ যিবিলাক মৌল আছে মৌলবিলাকৰ ক্ষেত্ৰতো কিছুমান বেছি সক্ৰিয় হয় কথাটো বুজি পাইছানে মানে বেছি শক্তিশালী এটাই কি কৰে কম শক্তিশালী এটাক তাৰ জেগাৰ পৰা আঁতৰাই পঠিয়ায় আৰু আঁতৰাই পঠিওৱাৰ কাৰণে তাক কি বুলি কোৱা হয় অপসৰণ আকৌ কি কৰিছে অকল আঁতৰাই পঠিওৱাই নহয় সি তাক নিজৰ জেগাত আনটোৰ জেগাত কি কৰিছে নিজকে প্ৰতিষ্ঠা কৰিছে সেইকাৰণে সেইটো কি বুলি কোৱা হৈছে প্ৰতিস্থাপন বিক্ৰিয়া অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া এতিয়া মৌলবিলাকৰ ক্ষেত্ৰতো কি থাকে সকলো মৌল সমানে শক্তিশালী নহয় গম পাইছানে আমাৰ কেমিকেলছবিলাক যে সব সমানেই শক্তিশালী নহয় গতিকে কি কৰে বেছি সক্ৰিয় মৌল এটাই কম সক্ৰিয় মৌল এটাক তাৰ যৌগটোৰ পৰা অপসাৰিত কৰা প্ৰক্ৰিয়াটোকে আমি কি বুলি কওঁ অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কওঁ কি বুলি ক'লোঁ মই অধিক সক্ৰিয় মৌল এটাই কম সক্ৰিয় মৌল এটাক তাৰ যৌগটোৰ পৰা অপসাৰিত কৰা বিক্ৰিয়াটোকে আমি কি বুলি কওঁ অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া এতিয়া যদি আমি তাক রিয়েকশন এটার দরে চাও সাপোজ এর লগত বি লাগি আছিলে হ্যাঁ এটা সি আহিলে সি টু অলপ শক্তিশালী এতকে এটা কি করলে সিয়ে এর জায়গাট লৈ ললে এ কাটরায় পঠালে এর জায়গাট লৈ ললে তাৰমানে কি হব এটা নতুনকে প্রডাক্ট সি বি হল এ অকলশরিয়া হয়ে গেল সেই এনেধৰণৰ এই বিক্ৰিয়াবোৰকে আমি কি বুলি ক'ম অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া ইয়াত কি কৰিলে
সিটো অধিক শক্তিশালী হওয়ার কারণে সিয়ে কি করলে এক তার যৌগটোর ডেফিনিশনটো চোৱা। ডেফিনিশনটোত মই কি বুলি কৈছিলোঁ, অধিক সক্ৰিয় মৌল এটাই কম সক্ৰিয় মৌল এটাৰ তাৰ যৌগটোৰ পৰা, তাৰ যৌগটো মানে এৰ যৌগটো কিটো এ বি, তাৰ পৰা অপসাৰিত কৰে আৰু নিজক কি কৰে প্ৰতিষ্ঠা কৰে, সেইটোকে আমি কি বুলি ক'ম, অপসৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া। এতিয়া ইয়াৰ এটা একদম ধুনীয়া এক্সাম্পল, যিটো এক্সাম্পল বহুত বেছি ইম্পৰ্টেণ্ট তোমালোকৰ এক্সামৰ কাৰণে, যিটো আহিয়ে থাকে। তোমালোকে যদি কুৱেশ্যন বেংকখনত চোৱা, তোমালোকে ঢেৰ চনত সেইটো দেখিবাই। কুৱেশ্যনটো বেলেগ বেলেগ ধৰণে আহিব পাৰে, কিন্তু আল্টিমেটলি উত্তৰ বা বস্তুখিনি একেখিনি, গম পাইছানে? সেইটো হ'ল, লুৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰৱত কিছু সময় ডুবাই ৰাখিলে কি হয়? লুৰ গজাল এটা যদি আমি কপাৰ ছালফেটৰ দ্ৰৱ এখিনিত কিছু সময় ডুবাই ৰাখি থওঁ, তেতিয়াহ'লে আমি দেখিম যে দ্ৰৱটোৰ ৰঙৰ পৰিৱৰ্তন ঘটিব। এক নম্বৰ কথা, দ্ৰৱটো অলপ ৰঙচুৱা হৈ যাব, প্ৰথমতে নীলা নিচিনা হৈ থাকে আৰু তাৰপিছত কি হৈ যাব, সি ৰঙচুৱা হৈ যাব, দ্ৰৱটো নীলা ৰংটো কমি যাব, তাত মামৰৰ ৰং এটা নিচিনা ৰং এটা আহিব। আৰু লগতে কি হ'ব, যিটো আমি গজাল দেখিম, গজালটোত এটা প্ৰলেপ এটা সৃষ্টি হ'ব, গম পাইছানে? গজালটোত এটা কপাৰৰ প্ৰলেপ সৃষ্টি হ'ব, কপাৰৰ ৰঙৰ নিচিনা। কপাৰ দেখিছা তোমালোকে, তাম, তামটো দেখিছা মুগা ৰঙৰ, মুগা ৰঙৰ প্ৰলেপ এটা গজালটোত পৰিব। কিন্তু সেইটো হ'ল হয়, তাত কি হ'লনো বিক্ৰিয়াটোত আমি জানিব লাগিব। গতিকে সেই বস্তুটোৰ কথা আমাৰ পৰীক্ষাত সোধে যে লুৰ গজাল এটা কপাৰ ছালফেটৰ জবত ডুবাই ৰাখিলে কি হয়, 3 মাৰ্কছৰ কাৰণে সোধে। ডাইৰেক্টলি তেনেকৈ সুধিব পাৰে বা এনেকৈ সুধিব পাৰে যে লুৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰৱত ডুবাই ৰখা হ'ল, দ্ৰৱটোত হোৱা পৰিৱৰ্তনৰ বিষয়ে লিখা আৰু গজালটোত হোৱা পৰিৱৰ্তনৰ বিষয়ে লিখা, তেনেকৈও আহিব পাৰে। প্ৰশ্নটো বিভিন্ন ধৰণে আহিব পাৰে, কিন্তু ইট ইজ ভেৰি ইম্পৰ্টেণ্ট, তোমালোকৰ এক্সামৰ কাৰণে প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। এতিয়া তাত কি হয় বুজি লোৱা ধুনীয়াকৈ, কি কৈছে আমাক, কপাৰ ছালফেটৰ ডব CuSO4, হা CuSO4ৰ ইয়াত দ্ৰৱ এখিনি আছে, ইয়াত দ্ৰৱ এখিনি আছে। এতিয়া মানে এতিয়া CuSO4 কি, ইয়াত এটা গুলি থৈছোঁ নেকি আমি? CuSO4টো নিমখৰ নিচিনাই, ছল্ট হয়, তাক কি কৰিছোঁ আমি, ছল্টৰ বিষয়ে আমি পঢ়িম নেক্সট লেচনটোত, গম পাইছে? লৱণ হয় ই, গতিকে ইয়াক গুলি থৈছোঁ। এতিয়া পানীত যে আমি নিমখ গুলো, এটা নিমখ গুলো নেকি, তাত ঢেৰ থাকে হয়নে? এনে কপাৰ ছালফেটো ইয়াত ঢেৰ আছে, ধৰি লোৱা ঢেৰ আছে আৰু ইয়াত, এনেকৈ CuSO4 ইয়াত গুল খাই আছে পানীখিনিত। আৰু তাত আমি কি কৰিছোঁ, এটা গজাল আনি জুবিয়াই দিছোঁ, লুৰ গজাল, লুৰ গজাল এটা জুবিয়াই দিছোঁ। আৰু লুৰ ফৰ্মুলাটো কি, Fe, আইৰণৰ ফৰ্মুলাটো হ'ল Fe, তো আইৰণ গজালটোত কি আছে, Fe আছে, লু। এতিয়া যেনেকৈ মই এ বিৰ কথাটো বুজাইছিলোঁ, তেনেকৈ ইয়াত কি হয়, এই Cuটো লগত লাগি আছে কি, SO4, আৰু তাত আহিলে আইৰণ, মানে আইৰণটো অধিক শক্তিশালী। এতিয়া সি কি কৰিছে, আইৰণে এই কপাৰক তাৰ জেগাৰ পৰা আঁতৰাই পঠালে, আঁতৰাই তাত কি কৰিলে, সি নিজে আহি গ'ল, মানে FeSO4 হৈ গ'ল এইটো, প্লাছ কপাৰখিনি আঁতৰি গ'ল যে, সেইখিনি বিক্ৰিয়াটো চাবলৈ গ'লে এইটো আমি এনেকৈ গুল গুল দি নিলিখোঁ, মই তোমালোকে বুজিবৰ কাৰণে বস্তুটো তেনেকৈ দেখাইছোঁ। তাৰমানে এই কথাটোক আমি এতিয়া কেনেদৰে বৰ্ণনা কৰিম, যে লুৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰৱত ডুবাই ৰাখিলে লুত থকা আইৰণ কপাৰতকৈ অধিক সক্ৰিয় হোৱা বাবে, যদি মোৰ কথাখিনি তোমালোকে একেবাৰতে লিখি ল'ব পৰা নাই, তেতিয়াহ'লে ভিডিঅ'টো ৰিপিট কৰি চাবা, কাৰণ সকলো কথা লিখি দিয়াটো সম্ভৱ নহয়, বেছি টাইম লাগি যায়, ভিডিঅ'টো দীঘল হৈ যায়। কি ক'লোঁ মই, লুৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰৱত ডুবাই ৰাখিলে লুত থকা আইৰণ কপাৰতকৈ অধিক সক্ৰিয় হোৱা বাবে কপাৰক কপাৰ ছালফেট দ্ৰৱৰ পৰা অপসাৰিত কৰে আৰু ফেৰাছ ছালফেট দ্ৰৱ উৎপন্ন কৰে। কপাৰক কপাৰ ছালফেট দ্ৰৱৰ পৰা অপসাৰিত কৰিলে, ফেৰাছ ছালফেট দ্ৰৱ উৎপন্ন কৰিলে, সেয়েহে দ্ৰৱটোৰ ৰঙৰ পৰিৱৰ্তন ঘটে। ৰংটো তোমাৰ মনত নাথাকিবও পাৰে, সেইকাৰণে ৰঙৰ পৰিৱৰ্তন ঘটে বুলি কৈ দিলেও কথাটো ফিনিছ হৈ যায়, বা দ্ৰৱটোৰ ৰং ৰঙচুৱা হৈ পৰে, মানে নীলা ৰঙৰ পৰা ৰঙচুৱা হৈ পৰে। তাৰপিছত সেইখিনি বাৰু হ'ল দ্ৰৱটোত হোৱা পৰিৱৰ্তনখিনিৰ কথা আমি গম পালোঁ। তাৰপাছত কি হয়, এই যে অপসাৰিত হ'ল কপাৰখিনি, কপাৰখিনি যে আঁতৰি গ'ল ইয়াৰ পৰা, কি কৰিলে, এই কপাৰবিলাক আঁতৰাই আঁতৰাই পঠালে আইৰণটোৱে, আৰু এই দ্ৰৱবিলাক তাত কি হৈ যাব, তাৰপিছত তাৰমানে চব FeSO4 হৈ গ'ল, যিবোৰ CuSO4 আছিলে সেইবিলাক FeSO4 হৈ গ'ল। এতিয়া আগতে আছিলে বস্তুটো CuSO4, তাৰ আছিলে ৰংটো নীলা, এতিয়া নতুনকৈ এটা নতুন যৌগ এটা ইয়াত সৃষ্টি হৈছে, গতিকে ৰংটোতো পৰিৱৰ্তন হ'বই, হয়নে? সেইটো কাৰণে কি হ'ল, দ্ৰৱটোৰ ৰঙৰ পৰিৱৰ্তন ঘটিলে, ৰঙৰ চোৱা হৈ গ'ল বাৰু। এতিয়া ইয়াৰ পাছত ওলাই গ'ল কপাৰখিনি, সেইখিনিও কোন হৈ গ'ল, CuCuCuবিলাক
কপাৰটো আমি দেখিছোঁ এই তাঁৰবিলাকত থাকে যে ইলেক্ট্ৰিক তাঁৰবিলাকৰ ভিতৰত হয়নে তাম তামটো আমি দেখিছোঁ তামৰ ৰংটো জানো গতিকে এই কপাৰখিনি কি হয় নেক্সট লাইনটোত আমি কি বুলি লিখিম অপসাৰিত হোৱা কপাৰখিনিয়ে লুৰ গজালটোৰ ওপৰত মুগা ৰঙৰ প্ৰলেপ সৃষ্টি কৰে এই লুৰ গজালটোৰ ওপৰত যে তাৰমানে মুগা ৰঙৰ প্ৰলেপটো আহিলে ক'ৰ পৰা আহিলে এই অপসাৰিত হোৱা কপাৰখিনি তাৰ ওপৰত এটা চামনি সৃষ্টি কৰিলে প্ৰলেপ এটা সৃষ্টি কৰিলে এই প্ৰশ্নটোৰ বহুত বেছি ইম্পৰ্টেণ্ট চ' তেনেকৈ যদি লিখা তোমালোকে থ্ৰী মাৰ্কছৰ ভিতৰত থ্ৰী মাৰ্কছেই পাবলৈ সক্ষম হ'বা যদি টিচাৰজন ভাল হয় চোৱা টিচাৰজনে যদি ভালকৈ মাৰ্কছ দিয়া টিচাৰ হয় তোমালোকে কমপ্লিট মাৰ্কছ এইটো ক্ষেত্ৰত পাবা গম পাইছানে আকৌ এবাৰ মই কৈ দিছোঁ কথাখিনি কি হয় লুৰ গজাল এটা কপাৰ ছালফেটৰ দ্ৰৱত কিছু সময় ডুবাই ৰাখিলে লুৰ গজালটোত থকা আইৰণ কপাৰতকৈ অধিক সক্ৰিয় হোৱা বাবে কপাৰক কপাৰ ছালফেট দ্ৰৱৰ পৰা অপসাৰিত কৰি ফেৰাছ ছালফেট দ্ৰৱ উৎপন্ন কৰে সেয়েহে দ্ৰৱটোৰ ৰঙৰ পৰিৱৰ্তন ঘটে বা দ্ৰৱটোৰ ৰং নীলা ৰঙৰ পৰা ফিকা হৈ পৰে বা ৰঙচুৱা হৈ পৰে আৰু কি হয় কপাৰ ছালফেটৰ পৰা অপসাৰিত হোৱা কপাৰখিনিয়ে লুৰ গজালটোৰ ওপৰত মুগা ৰঙৰ প্ৰলেপ সৃষ্টি কৰে সিমানখিনিয়ে কথা তাৰপিছত আমি লিখি দিম যে বিক্ৰিয়াটো হ'ল বিক্ৰিয়াটো কি বিক্ৰিয়াটো এইটোৱেই খালি মই ইয়াত গোল গোল কৰি লিখিছোঁ এইবোৰ গোলচোল কৰি থাকিব নালাগে ডাইৰেক্ট আমি বিক্ৰিয়াটো লিখিম উৎপন্ন হোৱা বা সংঘটিত হোৱা বিক্ৰিয়াটো হ'ল এফি প্লাছ চি ইউ এছ অ' ফ'ৰ আছিলে তাৰ এজন জেগাত এতিয়া কি উৎপন্ন হৈ গ'ল এফি এছ অ' ফ'ৰ উৎপন্ন হৈ গ'ল কপাৰটো অকলকৰীয়া হৈ গ'ল সেইটোৱে চ' এনেকৈ যদি আমি সেইখিনি বস্তু লিখি থৈ আহোঁ তেতিয়াহ'লে কমপ্লিটলি আমি তাত থ্ৰী মাৰ্কছ পাম আৰু দুটামান এক্সাম্পল কিতাপত আছে চাগে চাই ল'বা এইটো বহুত বেছি ইম্পৰ্টেণ্ট তোমালোকৰ মেট্ৰিকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট এইটো এটা কুৱেশ্যন গতিকে চবেই এইটো মনত ৰাখিবলৈ যত্ন কৰিবা এতিয়া একদম হৃদয়ংগম কৰি লোৱা ভিতৰত সোমোৱাই লোৱা আৰু এই বস্তুবিলাক এনেকুৱা নহয় যে তোমালোকে আজি মুখস্থ কৰিবা এক্সাম এটা বুলি ক'লে মুখস্থ কৰিবা আকৌ পাহৰি যাবা তেনেদৰে কিন্তু ক্লাছ টেনত এতিয়া পঢ়িলে তোমালোকে নহ'ব তোমালোকে এতিয়াৰ পৰাই হায়াৰ লেভেলৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব যিখিনি ষ্টুডেণ্টে ভাবিছা যে তোমালোকে ছায়েন্সত ল'বা তেওঁলোকে এইবিলাক বস্তু মুখস্থ নহয় একদম বুজি যাব লাগিব ধুনীয়াকৈ কাৰণ এইবিলাক পিছত তোমালোকে ব্যৱহাৰ কৰিব লাগিব পাহৰি গ'লে আকৌ এইবিলাক ৰিপিট কৰি থাকিলে তোমালোকে আগবাঢ়িব নোৱাৰিবা বহুত দেৰি হৈ যাব বুজাত বস্তুবিলাক গতিকে আশা কৰিছোঁ ভালদৰে পঢ়িবা আৰু ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰিবলৈ নাপাহৰিবা আমি উৎসাহ পাওঁ আৰু যিমান পাৰা লগৰীয়াসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰিও জনাবা কেনেকুৱা পালা লগৰীয়াসকলৰ লগত শ্বেয়াৰ কৰিবা যিমান ষ্টুডেণ্টে চায় যিমানেই বেছি ষ্টুডেণ্ট উপকৃত হয় আমিও উৎসাহিত হওঁ ভিডিঅ'বিলাক সঘনাই বনাই থাকিবলৈ এতিয়া দেখিছে কিমান দিনৰ মূৰত এটা ভিডিঅ' বনাইছোঁ আগৰ ভিডিঅ'টো চাবা 300 ভিউ হোৱাই নাই গতিকে সময় খৰচ হয় যত্ন কৰোঁ যথেষ্টখিনি সেইকাৰণে যিমান পাৰা শ্বেয়াৰ কৰিবা থেংক ইউ আকৌ এটা নতুন ভিডিঅ'ত সোনকালে তোমালোকক লগ পাম